এইটো হৈছে এখন এফআইআর ওপৰত বেস কৰি আমি দুজন মানুহক লোকেট কৰি তেওঁলোকক ধৰি অনা হৈছে, ইণ্টাৰগেট কৰি থকা হৈছে। বেচিকেলি এতিয়ালৈকে এইটো ইম্পাৰ্চনেশ্যনৰ এটা কেছ এতিয়ালৈকে, কাৰণ ফেক আইডেণ্টিটি লৈছিলে আৰু ফেক আইডেণ্টিটি লৈ পাৱাৰ গ্ৰিডৰ অফিচাৰ বা তেনেকুৱা ধৰণৰ কথা কৈ আৰ্মিৰ ছিনিয়ৰ অফিচাৰৰ লগত ক্লজ হৈছিলে। তেওঁলোকক কিবা চি এছ আৰ ফাণ্ডৰ, পাৱাৰ গ্ৰিডৰ চি এছ আৰ ফাণ্ডৰ কিবা কিবি কথা কৈছিলে, এইবোৰ মই সহায় কৰি দিব পাৰোঁ, সেইবোৰ কৈ পেলাই ক্লজ হৈছিলে। তো আকৌ বিভিন্ন জেগাত আৰ্মিৰে বিভিন্ন যিবোৰ তেওঁলোকৰ একমোডেশ্যনৰ ফেচিলিটিছ আছে তেনেকুৱাবোৰ থাকিবলৈ কাৰণে ৰিকুৱেষ্ট কৰে কেতিয়াবা কেতিয়াবা, যে মোক আহমেদাবাদ বা হায়দৰাবাদ এইবোৰ জেগাত মই যাম, আপুনি মোক কৈ দিব নেকি, তেনেকুৱা ধৰণৰ তেওঁলোকৰ মাজত কথা বতৰা চলি আছিলে। চ' এইবোৰ কৈ থাকোঁতে আৰ্মি অফিচাৰজনক কিছুমান তেওঁলোকে ক'লে যে আপোনালোকৰ আইডেণ্টিটিটো অথেণ্টিকেট কৰিব লাগিব, সেইকাৰণে কাগজ পত্ৰ দুই এটা পঠিয়াই দিব। পঠিয়াওঁতে তেওঁ অকণমান সন্দেহ হ'ল এই কনচাৰ্ণ অফিচাৰজনৰ, আৰু সেইটো সন্দেহ হোৱাত আমাক জনালে। তাৰপিছত আমি জইণ্টলি গৈ তেওঁলোকক ধৰি অনা হ'ল। ধৰি অনাত তেখেতে স্বীকাৰ কৰিছে যে যদিও অল ইণ্ডিয়া ছাৰ্ভিছ অফিচাৰ বুলি এটা হেৰি, এটা আইডেণ্টিটি কাৰ্ড এটা আছে, যে ডেপুটি জেনেৰেল মেনেজাৰ চাংলাং ডিষ্ট্ৰিক্ট অফ পাৱাৰ গ্ৰিড, সেইবোৰ হি কনফেচ ডেট দ'জ আৰ ফেক আইডেণ্টিটিজ। মানুহজনৰ যিটো ৰিয়েল আইডেণ্টিটি সেইটো আমি এতিয়ালৈকে যিটো পাইছোঁ বা তাৰ থানাৰ পৰাও আমি ভেৰিফাই কৰাইছোঁ, ৰাজৌৰী বুলি কয় কৰ্ণাটকৰ, আৰু ৱাইফ লগত আছে, তেওঁ এই হেৰি জম্মু এণ্ড কাশ্মীৰৰ। চ' দুইটাই আইডেণ্টিফাই কৰোৱা হৈছে, ঘৰৰ ফেমিলি মেম্বাৰ্ছক মাতি পঠিওৱা হৈছে। পিছৰ পৰ্যায়ত বস্তুখিনি কি হয়, একচুৱেলি তেওঁ কি কাৰণেনো ক্লজ হ'ব বিচাৰিছিলে, কেলে হৈছিলে, সেইখিনি আমি জানিব লাগিব অকণমান, তাৰ কাৰণে ইনভেষ্টিগেশ্যনত আমাক টাইম লাগিব। এতিয়ালৈকে মই কোনো ধৰণৰ ক্লেইম কৰা নাই তেওঁলোক এণ্টি ছ'চিয়েল এক্টিভিটিজৰ লগত কিবা ধৰণে জড়িত হয় বা নহয়, এতিয়ালৈকে মই সিমানখিনি ইনভেষ্টিগেশ্যনত সেইটো লেভেল পোৱাগৈ নাই। ডেফিনেটলি অলপটো ফ্ৰড টাইপৰ হ'বই লাগিব, নহ'লেবা ফল্চ আইডেণ্টিটি ফেক আইডেণ্টিটি লৈ ক'ৰবাত থকা কাৰোবাৰ লগত ক্লজ হোৱাৰ কোনো মিনিং নাই। ছাছপেক্ট এতিয়া কৰিবৰ কাৰণে যদি এতিয়া মই ক'বলৈ দিগদাৰ, ছাছপেক্ট সন্দেহ হ'বৰ কাৰণে কিবা এটা ডকুমেণ্ট লাগিব, কিবা কথা লাগিব, সেই বস্তুখিনি যেতিয়া আমাক দিব তেতিয়া আমি আমি তেওঁলোকৰ কথা, কাৰণ মোৰ কাৰণে এই মানুহজন বা মোৰ পুলিচৰ যিসকলে তেওঁক ধৰি আনিছে কিবা আনিছে, তেওঁলোকৰ কাৰণে এইটো জাষ্ট এদিনৰ চিনাকি মানুহ, তেওঁ যিখিনি বস্তু আমাক কৈছে সেইখিনি আমি ভেৰিফাই কৰি আছোঁ, অথেণ্টিকেট কৰাই আছোঁ। চ' আমাৰ কাৰণে এইটো খুব কঠিন একেদিনাই কৰিব, হেৰি কৰিবলৈ তেওঁক আইডেণ্টিফাই কৰি তেওঁ কি কি এক্টিভিটিজৰ লগত জড়িত, সেইখিনি ইমান ইজি নহয় একেদিনাই কৰাটো। তথাপিতো আমি একেদিনাই আমাৰ এছ বিৰ পৰা, স্পেচিয়েল ব্ৰাঞ্চৰ পৰা এই মানুহজনৰ আপোনাৰ বা মানুহগৰাকীৰ দুইজনৰে আইডেণ্টিটিটো ক'ত থাকে, কেনেকুৱা থাকে, গোটেই বস্তুখিনি আমাৰ হাতত আছে। আগতেই আমি তেওঁলোকৰ শিক্ষাগত অৰ্হতাৰ পৰা ফেমিলি মেম্বাৰ্ছৰ ফোন নম্বৰ গোটেইখিনি আমি কালেক্ট কৰিছোঁ, সেইখিনি পাইছোঁ। কিন্তু এক্টিভিটিজ, এইটো এটা ইম্পৰ্টেণ্ট কথা, কি কাৰণে এই জেগাবোৰত মুভমেণ্ট আছিলে, কি কাৰণে কি বিজনেছ আছিলে যিটো কাৰণে এই মানুহখিনিৰ লগত তেওঁ ক্লজ হৈছিলে, সেইটো বস্তুহে উলিয়াবলগীয়া। এতিয়া একে আখৰতে এণ্টি ছ'চিয়েল এক্টিভিটিজৰ লগত জড়িত আছিলে বুলি কোৱা, মানে এণ্টি নেশ্যনেল, এণ্টি নেশ্যনেল এক্টিভিটিজৰ লগত জড়িত আছে বুলি ক'বলৈ মই এতিয়াই বিচৰা নাই। মে বি আছে, মে নট বি, কিয়নো আজিকালি আপোনালোকে জানে যে এণ্টি ছ'চিয়েল এক্টিভিটিজ কিছুমানটো ডেফিনেটলি থাকে, এণ্টি ছ'চিয়েলবোৰে এণ্টি নেশ্যনেল নহ'বও পাৰে। তো উইল ডেফিনেটলি ইনভেষ্টিগেট, উই আৰ টেকিং ইট ভেৰি ছিৰিয়াছলি, উইদিন এ শ্বৰ্ট পিৰিয়ড অফ টাইম উইল বি এবল টু এষ্টাব্লিছ হোৱেডাৰ হি ইজ ইনভল্ভ ইন এনি কাইণ্ড অফ ইণ্টাৰনেশ্যনেল এক্টিভিটিজ ইন জেহাদী, হোৱেডাৰ হি ইজ এ জেহাদী এলিমেণ্ট অৰ নট, সেইখিনি আমি এষ্টাব্লিছ কৰিব পাৰিম।